সকলোলৈকে সুপ্রভাত জনাই আজি মই বন্ধুতাই মোৰ আন এটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো। আৰু এতিয়া মই গৈ আছো মইনীৰ পৰা নৌকছাৰি দেখে আৰু বিশেষ বনভোজস্থলীলৈ গৈ আছো আৰু শেষৰটি বনভোজ খাবলৈ বুলিয়ে গৈ আছো। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু চাই থাকিলে গম পাব মই কোন ঠাইত গৈ আছো, নিশ্চয় গম পাব। আৰু এতিয়া মই পাইছোহি গিবন অভয়াৰণ্য আৰু হুলুঙাপাৰাৰ গিবন অভয়াৰণ্য এখন ৰাস্তাৰ কাষেদিয়ে পাৰ হৈ গ'লে দেখা পোৱা যায়, সেই আপোনালোকক ভাবিলোঁ অকণমান দেখাই দিওঁ। আৰু এই অভয়াৰণ্যখন চাবলৈ বহুত পৰ্যটক বাহিৰৰ পৰা আহে আৰু সেই মই দেখাই দিলোঁ আপোনালোকক। আৰু এইখনেই হৈছে সাইনবোর্ড দিয়া আছে আৰু এইটো ৰাস্তাইদি আপোনালোকে যাব লাগিব। আৰু এতিয়া আমি আহি আছোঁ নৌকছাৰি চাৰিআলি আমি পাব হৈছে। আৰু এতিয়া আমি মৰঙিয়ালৰ ৰাস্তাত আহি আছোঁ। ৰাস্তাটো যথেষ্ট ভাল কৰিলে, মই আগতেও আহিছোঁ কিন্তু তেতিয়া খুবেই বেয়া আছিলে ৰাস্তাৰ অৱস্থা। আৰু এতিয়া দেখিছোঁ সুন্দৰ ৰাস্তা, আহিবলৈ খুবেই ভাল লাগিছে, কোনো কষ্ট হোৱা নাই। আৰু সেই বিশেষ বনভোজস্থলীডোখৰ আমি পাই গ'লোহি। হেল্ল' হাই, কি খবৰ, সকলো ভালে আছেনে? আজি আমি আহিছোঁ নকছাৰী মৰঙিয়ালত আৰু চুকাফা উদ্যানত আৰু অকণমান ফূৰ্তি কৰিম আৰু আপোনালোকক দেখাই থাকিম কি কি কৰিম। আৰু ইয়াতে বহুত ধুনীয়া ঠাইডোখৰ, আপোনালোকেও মন গ'লে আহিব পাৰিব। আৰু মোৰ লগত আহিছে এয়া মোৰ বান্ধৱী আৰু এয়া মোৰ ভণ্টি, নমস্কাৰ আনন্দিতা, আৰু এয়া মোৰ ভণ্টি আৰু এগৰাকী শৰ্মিষ্ঠা, এওঁলোক যোৰহাটৰ হা, আৰু এয়া মৰিয়নী। আৰু তোমালোকে কৈ দিয়া আকৌ মোৰ ভিডিঅ'টো চাবলৈ, ধন্যবাদ। আৰু এইখন হৈছে স্বৰ্গদেউ চাউলুং চুকাফাৰ প্ৰতিচ্ছবি আৰু সুন্দৰভাৱে তেওঁলোকে সজাই ৰাখিছে। আৰু এতিয়া আমি ঠাইবোৰ চাইছোঁ আৰু যথেষ্ট পৰিমাণে তেওঁলোকে পৰিষ্কাৰ কৰি ৰাখিছে।
ইয়াত কেইবাটাও জলাশয় আছে আৰু এই জলাশয়বোৰ তেওঁলোকে উপযোগী কৰি তুলিছে আৰু সুন্দৰভাৱে তেওঁলোকে বাঁহেৰে দলং সাজি দেখিবলৈ এটা সুন্দৰ পৰিৱেশ তেওঁলোকে গঢ়ি তুলিছে। ডিসেম্বর আর জানুয়ারির মাহত ইয়াত যথেষ্ট পরিমাণের মানুষের ভিড় হয়। এটা আমি ব্রেকফাস্ট করবলে লৈছো, যেহেতু আমি ঘরেরপরা সকলো বনাই রেডি করে লই গেছিলো আর তাতে খুব সুন্দরভাবে তেওঁলোকে বাঁহেরে ঘর সাজি টেবুল আর চেয়ার রেডি করে রাখিছে। আপনাদের গেলে তাতে সুন্দরভাবে বহি খাব পাৰিব আর আমি খুবই আনন্দ করলো, তাতে বহি খালো আর আমি লই গেছিলো পনির পেটিস, চিপস, বিস্কিট আর লালচা আর খাই খুবই ভাল লাগিলে। আর ইয়া এটা হয়েছে চাংঘর, যথেষ্ট পরিমাণের বাঁহেরে ধুনিয়া ধুনিয়া ঘর সাজি রাখিছে আর পরিবেশটা খুবই সুন্দর লাগিছে। আর এটা আমার চাহ খাওয়া হয়ে গেল আর এটা আমি বেলেগ ঠাই লই গেছো চাবলে, ঠাইবোৰ খুবেই ভাল লাগিছে। কিন্তু বিশেষ এটা কথা কওঁ, ইয়াত যিসকল লোকে পিকনিক খাবলৈ আহে আমাৰ চকুত পৰিল, তেওঁলোকে নিজৰ খোৱা পাত, গিলাচ আদি প্লাষ্টিকৰ বস্তুবোৰ জ্বলাই থৈ যোৱা নাই, কিছু কিছু ঠাইত দম হৈ পৰি থকা দেখা গৈছে। গতিকে আপোনালোকলৈ বিশেষ অনুৰোধ মোৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ যাতে আপোনালোকে বনভোজ খাবলৈ আহি নিজৰ জাবৰখিনি অন্ততঃ জ্বলাই যাব, আমাৰ নিজৰ পৰিৱেশবোৰ নিজেই আমি চাফা কৰি ধুনীয়া কৰি ৰাখিব লাগিব, তেতিয়াহে সকলোফালে পৰিষ্কাৰ হ'ব নহয় জানো। ভাল টিম এটা আহিছো দেই, আমি মৰিয়নী আৰু যোৰহাটৰ লগ লাগি। কি সুন্দৰ পৰিৱেশ চাওকচোন, চালে চাই থাকিবলৈ মন যায়। এনেবোৰ পৰিৱেশ মোৰ অতি প্ৰিয় হয় আৰু সেয়ে মই য'তেই দেখোঁ অকণমান হ'লেও ভিডিঅ' কৰোঁ বা ফটো এখন হ'লেও মাৰি মানে উঠাই ল'লেহে মোৰ শান্তি হয়। আৰু এই চৰাইকেইটা চাওক না, ইমান মৰম লাগিছে সেই তুলি থ'লোঁ। তোমাক মাৰিম, এইটো এটা ঘৰ, কিমান ভাল লাগিছে পৰিৱেশটো। যথেষ্ট কষ্ট কৰিছে যিসকল লোকে এই উদ্যানখন ধুনীয়াকৈ বনাই সজাই ৰাখিছে নহয় জানো। সেয়ে সকলোৱে গ'লে যিহেতু লেতেৰা কৰিব নালাগে, তেওঁলোকে যথেষ্ট কষ্ট কৰিছে উদ্যানখনৰ কাৰণে। আৰু এনে এখন ধুনীয়া উদ্যান আমাৰ কাৰণে উপহাৰ দিয়াৰ বাবে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ।
আৰু ইয়াতে জিপ লাইন আছে আপোনালোকে উঠিব পাৰিব আহিলে কেনেকৈ লয় এজনত 100 টকা মোৰ কিন্তু দেখিয়ে ভয় লাগিলে কেতিয়াও উঠিব নোৱাৰিম দেই মই আৰু এতিয়া আমাৰ খোৱাৰ টাইম হৈ গ'ল আৰু আমি যিহেতু কৈছোঁ ঘৰতে সকলো বনাই ৰাখিছিলোঁ আমি নিছিলোঁ পোলাও আৰু চিলি চিকেন আছিলে আৰু হাঁহ মাংসৰ ড্ৰাই ফ্ৰাই আছিলে আৰু পনীৰ আছিলে আৰু ইমানেই আছিলে আৰু যিহেতু আমাৰ বেছিয়ে হৈ গ'ল আইটেম সেইকাৰণে খাবই নোৱাৰিলোঁ ভালকৈ ঘৰলৈ ঘূৰাই আনিবলগীয়া হ'ল আৰু খুব টেষ্টি বনাইছিলে সকলোৱে এটা এটা আইটেম বনাই নিছিলোঁ আমি আৰু ইয়াত ব'টিং ছিষ্টেমো আছে আপোনালোকে আহিলে ব'টিঙো কৰিব পাৰিব আৰু আমাৰ হৈ গৈছে খোৱা বোৱা সকলো চালোঁ সুন্দৰভাৱে আমি ফূৰ্তি কৰিলোঁ আৰু জুলনাখন দেখি কিন্তু আহিব সময়ত মই ৰ'ব নোৱাৰিলোঁ যিহেতু জুলনা মোৰ খুবেই প্ৰিয় হয় আৰু সেই অকণমান জুলি চালোঁ আৰু এতিয়া আমি ঘৰৰ দিশে আহি আছোঁ বেলিও ডুবিব হৈ গ'ল আৰু আমি ঘৰলৈ বুলি যাত্ৰা কৰিলোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ ধন্যবাদ